তো আপোনালোকে আকৌ আহিলে মোৰ ভিডিঅ' চাবলৈ তো গাইজ মই প্ৰণৱ চিটেমিছং অসমীয়া ইউটিউব গেমিং চেনেল আৰু ব্লগিং চেনেলটোত আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ তো গাইজ মই আকৌ এটা ব্লগিঙৰ লগত জড়িত ভিডিঅ' লৈ আপোনালোকলৈ আহিছোঁ তো গাইজ এইটো ভিডিঅ' আগতে ৰেকৰ্ডিং কৰা আছিলে মই আৰু মোৰ দাদাই কৰিছিলোঁ মই কেমেৰা অপাৰেটৰ আছিলোঁ তো গাইজ এইটো ব্লগিংটো কৰা আছিলে তো আপোনালোকে চাব যে ভাল লাগিলে নাই আৰু কমেণ্ট কৰি জনাব আৰু লগতে যদি আপোনালোকে মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব একেবাৰে নাপাহৰিব তো গাইজ বেছিকৈ দেৰি নকৰি বলক ভিডিঅ'টি আৰম্ভ কৰোঁ ক্লাছ 9 লৈকে আপোনাৰ নামটো দেৱানন্দ মিছং গাঁও গাঁও চৌগুৰি জিলা ডিষ্ট্ৰিক্ট যোৰহাট পৰে ন বিয়া পাতিলা বিয়া পাতিলোঁ ল'ৰা ছোৱালী ল'ৰা এটা হৈছে ঠিক আমাৰ কেমেৰা পাৰ্চন প্ৰণৱ এতিয়া দেখাব কি কি হৈছে ইয়াৰ খেতি এইটো এটা মক্কেল এটা সদায় গাৰ্লফ্ৰেণ্ডৰ লগত বিজি হৈ থাকে কিমান ধুনীয়া মটৰ একো পোক চোক নাই বুধবৰীয়া বজাৰত পাব ইয়াক পিয়ৰ বুধবৰীয়া বজাৰত পাব আৰু কোনটো বজাৰ যায় আপুনি নাৰিকলগুৰি নিজে লৈ যায় নে মানে বেপাৰীক দিয়ে নিজে লৈ যাওঁ নাৰিকলগুৰি লগ পাব কেপচিকাম চাওক কেপচিকাম জলকীয়া তেতিয়া ৰঙটোহে ইয়াক এতিয়া বৰ্তমান ৰুইছোঁ আপুনি এটা কথা কওকচোন খেতি কৰি তেনেকে মাহেকত আপোনাৰ কিমান ইনকাম হয় মাহেকত 1 লাখ উঠে 1 লাখ মান উঠে চাকৰি কৰি চবেই আজিকালি যুগত চাকৰি পিছতে দৌৰি থাকে কিন্তু এতিয়া চাওক ৰাইজ ইয়াৰ পৰা শিকক অকমান এটা খেতি কৰি মেলি কিমান উন্নতি হৈছে 1 লাখ টকা ইয়াৰ বাহিৰত কি কি খেতি হৈছে যোগে দিলে এইটোৱে নহয় এইফালে বহুত আছে ইয়াৰ আধাহে আছে এইটো বেঙেনা উঠি গৈছে আৰু ওলালে 2 কুইণ্টেল ওলালে ন এতিয়া এইফালে জলকীয়া চাওক কেনেকুৱা নেচাৰেল জলকীয়া বুধবৰীয়া বজাৰ আৰু অনিবৰীয়া বজাৰ পাব দেৱানন্দ মিছং এইটো চাওক জলকীয়া চাওক এই জলকীয়া পুৰা নেচাৰেল একো কেমিকেল মিক্স কৰা নাই এইটো কিমান মাহ হ'ল 4 মাহ 5 মাহ চলি আছে এতিয়া 5 মাহ এতিয়া 5 মাহত কিমান বাৰ ছিঙিলে আপুনি 5 মাহত 4 বাৰ ছবাৰ ছিঙিলো কেই কেজি ওলালে 3 কুইণ্টেল ওলাই গ'ল 3 কুইণ্টেলত কিমান টকা মান পালে আপুনি 3 কুইণ্টেলত 60 টকাকে বিকিছো 60 টকাকে বহুত লাভ পালে আৰু কিমান খৰচ হৈছিলে এইটো কৰোঁতে কিবা ল'লে পেকেটত ল'লে 400 টকা 400 টকা মানে আৰু কিবা কিবি মিলাই মানে 2000 মান খৰচ হৈছে 2000 মান খৰচ হৈছে এতিয়া চাওক ভাই এইটো পিয়া বজাৰত এইটো কেমেৰা পাৰ্চন আমাৰ প্ৰণৱে দেখাব এইটো
পিয়াজৰ দাম কেনেকুৱা এতিয়া বজাৰত পিয়াজ চাও ইফালে দেখাই দিয়া গোটেই দেখাই দিয়া এইটো আপুনি কেতিয়া লগাইছিলে পিয়াজ এইটো বেছি হোৱা নাই কিমান মান 2 মাহ মান হৈছে আৰু 2 মাহ মান হৈছে এতিয়া হৈছে নে এইটো পুৰা লাগিছে নে তলত ইমান গুটি লগা নাই ইমান সৰু সৰু হৈ আছে ন পিয়াজৰ দাম চাওক এতিয়া কিমান এটা এইটো ওপৰতে আপোনাৰ কিমান টকা মান গ'ল এনে টকা নাযায় কষ্টত বেছি মানে পিয়াজ তেতিয়াতো দাম নাছিলে তেতিয়াই ন তেতিয়া দাম নাছিলে এইফালেও আছে চাওক এইটো আলু আলু খেতি এইটো কি আৰু ফুলা নে বোম্বাই ফুলা আলু এতিয়া এইটো উঠাবলৈ হ'ল আৰু চাগে এইটো উঠাবলৈ হ'ল আৰু 2 সপ্তাহ মান পাছত উঠাম আৰু ইয়াত আপুনি কিমান বছৰ খেতি কৰি আছে ইয়াত এইটো বহুত বছৰ হৈ গ'ল আমাৰ খেতি কৰা ইয়াত অকল চব্জি খেতিয়ে অকল ইয়াত একো মানে ধান চান নাই ইয়াত 12 মাহ খেতি ইয়াত 12 মাহ খেতি এতিয়া এই আলু উঠালে আপুনি এতিয়া কি খেতি কৰিব ইয়াৰ পিছত এইটো জলকীয়া লগাম আকৌ জলকীয়া লগাব এইটো জলকীয়া এইটো আকৌ কেইবাৰ ছিঙিব লাগিব আৰু এইটো বহুত ছিঙিব পাৰিব তেতিয়ালৈকে নমৰে মানে তেতিয়ালৈকে নমৰে কেমেৰা পাৰ্সন প্ৰণৱে থাম্বনেইলো লিখলা ভিডিও ফটো মারতে